বাংলাদেশত অস্থিরতা পরিবেশ বাংলাদেশত প্রতিবাদৰ জুই বাংলাদেশৰ মূল জি বিৰোধী দল বাংলাদেশ ন্যাশনালিষ্ট পাৰ্টি বিএনপিয়ে উলুৱা এটা ৰেলীৰ মাজতে সংঘাত আৰু জোট এগৰাকী বিএনপিৰ কৰ্মী নিহত হৈছে এগৰাকী আৰক্ষী কনিষ্টবল মূল এই বিৰোধী দলটোৱে এক ৰেলী বাহিৰ কৰিছিল শনিবাৰে পুৱাৰ ভাগতে মূল এই দাবী আছিল তেওঁলোকৰ যে বাংলাদেশৰ প্ৰধানমন্ত্ৰীয়ে পদত্যাগ কৰিব লাগে আৰু পদত্যাগ কৰিব এইবাবে লাগে কিয়নো বিৰোধী দলটোৱে দাবী কৰিছিল যে যিহেতু বাংলাদেশত সাধাৰণ নিৰ্বাচন আছে 2024ৰ জানুৱাৰীত মাজত এইখিনি সময় আছে এই সময়খিনি যাতে কোনো ধৰণৰ যাতে হস্তক্ষেপ কৰিব নোৱাৰে শাসনাধিষ্ঠ দলটোৱে শাসক পক্ষত তার বাবে আসলতে পদত্যাগ বিচাৰিছিল প্রধানমন্ত্রী শেখ হাসিনার আর ইয়ার পরিবর্তে এইখন সরকার আতরি এখন অন্তর্বর্তীকালীন এখন ইন্টারিম গভর্নমেন্টে দায়িত্ব লৈ সেইখন সরকার অধীনত এখন অন্তর্বর্তীকালীন সরকার এখনর অধীনত যাতে মুক্ত আর নিকাভাবে নির্বাচন অনুষ্ঠিত হয় সেই দাবি লৈ বাংলাদেশ ন্যাশনালিস্ট পার্টি মূল এই বিরোধী দলটোয়ে শনিবারে পুয়ার ভাগতে এক র্যালি বাহির করেছিল এটা সময়লৈকে সকলোখিনি ঠিকে আছিল কিন্তু লক্ষণীয়ভাৱে শাসনাধিষ্ঠ আওয়ামী লীগেও একেদিনাই ৰেলি উলিয়াইছিলে তেওঁলোকে ৰেলি বাহিৰ কৰিছিল শান্তিৰ সমদল তেওঁলোকে উলাইছিলে আৰু তাৰ মাজতে যিহেতু গোটেই এই শাসক পক্ষৰ বিৰোধী পক্ষৰ ৰাজনৈতিক নেতাসকল বা ৰাজনৈতিক কৰ্মীসকল দলীয় কৰ্মীসকল তেওঁলোকে নিজ নিজ সমদলত ভাগ ল'বলৈ তেওঁলোক ওলাই আহিছিল আচলতে সংঘাত আৰম্ভ হৈছিল প্ৰায় দিনৰ 11:30 বজাত যেতিয়া বাংলাদেশ ন্যাশনেলিষ্ট পাৰ্টি মূল বিৰোধী দলটোৰ একাংশ কৰ্মীয়ে টার্গেট কৰি লৈছিল শাসকীয় দলৰ একাংশ কৰ্মীক আৰু তাৰ পিছতে সংঘাত হৈ পৰে তীব্ৰতৰ আৰক্ষীয়ে হস্তক্ষেপ কৰিবলগীয়া হয় আৰক্ষীয়ে কঠোৰ হাতেৰে এই গোটেই পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলগীয়া হয় শাসনাধিষ্ঠ আৱামী লীগৰ যি শান্তি সমদল তেওঁলোকে উলিয়াইছিলে সেই শান্তি সমদললৈ ওলাই অহা কেইখনমান বাহনত ওলাই অহা তেওঁলোকৰ শাসনাধিষ্ঠ দলটোৰ কৰ্মী একাংশৰ ওপৰত প্ৰথমে আক্ৰমণৰ ঘটনা সংঘটিত কৰিছিলে বিএনপিৰ বিৰোধী দলৰ একাংশই আৰু সেই ঘটনাটো যিহেতু তাত আৰক্ষী উপস্থিত আছিল আৰক্ষীৰ কঠোৰ দৃষ্টি আছিল চাৰিওফালে আৰক্ষীয়ে গোটেই পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰোঁতেই পৰিস্থিতি এটা সময়ত গৈ নিয়ন্ত্ৰণৰ বাহিৰ হৈ যায় আৰু আৰক্ষীয়ে আইন শৃংখলা বৰ্তাই ৰাখিবলৈ কন্দুৱা গেছ নিক্ষেপৰ পৰা আৰম্ভ কৰি লাঠিচালনাৰ পৰা আৰম্ভ কৰি খুব কঠোৰভাৱে এই গোটেই পৰিস্থিতি দমন কৰে আৰু এই ঘটনাতে আৰক্ষী কনিষ্টবল এগৰাকীয়ে মৃত্যু খাপতিছে আৰু যিগৰাকী বিএনপি বিৰোধী দলৰ কৰ্মীৰ মৃত্যু হৈছে আৰক্ষীয়ে জনোৱা মতে তেওঁৰ এই সংঘাতৰ ফলত নহয় তেওঁৰ হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ তেওঁৰ মৃত্যু ঘটা বুলি আৰক্ষীয়ে দাবী কৰিছে আৰু আনহাতে এফালে যি ৰাজনৈতিক অৰিয়া অৰি বা ৰাজনৈতিক বাক বিতণ্ডা সেয়া অব্যাহত আছে এফালে বহু বছৰ ধৰি শাসনত আছে আৱামী লীগ আৰু আৱামী লীগো সাজু হৈছে যি ধৰণে অনাগত জানুৱাৰী মাহৰ নির্বাচনের বাবে একে ধরনের শাসনাধিষ্ঠ দলটোর উপরও বিরোধী পক্ষও সমানে সমানে সাজু হয়েছে এই নির্বাচনের বাবে সাধারণ নির্বাচনের বাবে কিন্তু তার মাজতে এইখিনি সময়সাত বিরোধী দলের যে মূল দাবি যে প্রধানমন্ত্রী শেখ হাসিনায় পদত্যাগ করব লাগে আর এই সরকারের পরিবর্তে আন এখন নন বায়াসড সরকার এখনে দায়িত্ব লব লাগে যাতে ভালদরে নিকাভাবে নির্বাচন অনুষ্ঠিত হয় যাতে শাসকীয় পক্ষের কোনো ধরনের হস্তক্ষেপ এই নির্বাচনত করব নোৱাৰে কিয়নো মূল বিরোধী দলটোৰ এই দাবি যে তেওঁলোকৰ সন্দেহ বা আশঙ্কা আছে যে যিকোনো প্রকারে এই গোটেই নির্বাচন প্রভাবিত করব পাৰে শাসনত থকা আৱামী লীগে আৰু এইখিনি কৰিয়ে বিএনপিয়ে যি সমদল উলিয়াইছিলে যিহেতু আৱামী লীগৰো সমদল এটা আছিলে শান্তিৰ সমদল তেওঁলোকে কৰিছিলে সমান্তৰালকৈ বিএনপি বিৰোধী দলটোৰ আন এক মিত্ৰ দলেও তেওঁলোকেও সমদল একে দিনটোতে শনিবাৰৰ দিনটোতে তেওঁলোকে বাহিৰ কৰিছিল আৰু ইয়াৰ মাজতে যিহেতু সংঘাতৰ ঘটনা শাসক আৰু বিৰোধী পক্ষৰ মাজত সংঘাতৰ ঘটনা লাগিছিল কেইবা ঠাইতো বাংলাদেশৰ এই সংঘাতৰ ঘটনা পোহৰলৈ আহে আৰু এতিয়া বাংলাদেশত আৰক্ষী নিৰাপত্তাৰক্ষীয়ে চাৰিওফালে গিজ গিজে আছে কোনো ধৰণৰ যাতে অঘটন ঘটিব নোৱাৰে তাৰ বাবে প্ৰশাসনে যথেষ্ট ব্যৱস্থা লৈছে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ এতিয়া যথেষ্ট সংখ্যক আৰক্ষী আৰু নিৰাপত্তা বাহিনীয়ে টহল দি আছে বাংলাদেশৰ বিভিন্ন ঠাইত